বৌয়ে ভিতৰত কিয় কান্দি থাকে? কচা পায়খানা হৈছে চাগে। ৰ'ব, এই আপুনি এনেকৈ কথাটো লুকুৱাই থাকিলে নহ'ব নহয়। মই অহা এসপ্তাহ হ'ল, এসপ্তাহ ধৰি সদায় আপুনি বাথৰুমৰ পৰা ওলাই আহোঁতে উচুপি উচুপি আহে। আজি ক'বই লাগিব, কওক কি হৈছে আপোনাক। নাই হোৱা বুলি কোৱা নাই। নাই নাই নাই, মই আপোনাক আমাৰ সৰু পিতাই আৰু দাদাৰ শপত দিছোঁ, ক'বই লাগিব কওক। মই বিয়া হৈ অহাৰ আগত গাঁৱৰে ল'ৰা এটাৰ প্ৰেমত পৰিছিলোঁ আৰু সিয়ে মোৰ প্ৰথম আৰু একমাত্ৰ প্ৰেম আছিল। যি পাইছোঁ, কিন্তু আপুনি যে বাথৰুমত সোমাই ভিতৰত কান্দি থাকে সেই কাৰণটো কি? এখেতলৈ বিয়া হৈ অহাৰ পাছত মই তাক সম্পূৰ্ণৰূপে পাহৰি পেলাইছিলোঁ, কিন্তু তাৰ নামটোৱে সদায় ৰাতিপুৱা মোক কন্দুৱাই থাকে। নামটোৱে কোনোৱাই? কি আছিলনো তাৰ নামটো? কুমুদ। কুমুদ।